হেল্ল' গাইজ কি খবৰ খবৰ নিশ্চয় ভাল আজি আকৌ এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ আজি শুকান মাছৰ ৰেচিপি এটা লৈ আহিছোঁ শুকান মাছ কঁঠালৰ গুঠি দি ভাজিম আৰু শুকান মাছখিনি দেখিছেনে গৰম পানীত তিয়াই থৈছিলোঁ আৰু ধুনীয়াকৈ কোমলি গৈছে আৰু এইখিনি ধুনীয়াকৈ ধুই লৈছোঁ আৰু আপোনালোকেও গৰম পানীত তিয়াই ল'ব আৰু ভালকৈ ধুই ল'ব আৰু এয়া দেখিছেনে এয়া পি পিঁয়াজ এটা ধুনীয়াকৈ কাটি ল'লোঁ সৰু সৰুকৈ আৰু এয়া আদা নহৰু অকণমান কাটি ল'লোঁ জলকীয়া দুটা কাটি ল'লোঁ আৰু এই কঁঠাল গুটিখিনি ধুনীয়াকৈ কাটি লৈছোঁ এয়া দেখিছেনে সৰু সৰুকৈ এইখিনি ধুনীয়াকৈ ভাজিম তেলত আৰু আপোনালোকে চাই থাকিব মই কেনেকুৱাকেনো শুকান মাছ ভাজি বনাওঁ আপোনালোকক দেখাম বাৰু আপোনালোকে চাই থাকিব দেই সম্পূৰ্ণকৈ ভিডিঅ'টো এয়া দেখিছে প্ৰথমতে কেৰাহীখন বহাই দি দিলোঁ কেৰাহীখনত তেল অকণ দি দিম এয়া দেখিছে ইমানটোৱে তেল দি দিছোঁ তেলটো গৰম হৈ গৈছে আৰু পিঁয়াজখিনি দি দিম ইয়াতে এয়া দেখিছে পিঁয়াজটো দি দিলোঁ আৰু ধুনীয়াকৈ অকণমান ভাজিলোঁ এতিয়া আমি কঁঠালৰ গুটিখিনি দি দিম সেয়া কঁঠালৰ গুটিখিনি দি দিছোঁ কাৰণ কঁঠালৰ গুটিখিনি সিজিব লাগিব আৰু এইখিনি অকণমান ভাজিলোঁ সেয়া দেখিছেনে কঁঠালৰ গুটিখিনি অকণমান ছাইড লগাই দি দিলোঁ অকণমান ভাজি পেলাই আৰু ইয়াতে মাছখিনি দি দিম এতিয়া মই নিমখটো দি দিম আৰু হালধি গুড়িও দি দিম আৰু এইখিনি ধুনীয়াকৈ ভাজিম আৰু এইখিনি নিমখ আৰু হালধি দি অকণমান সময় ভাজিলোঁ এতিয়া আদা নহৰুখিনি দি দিম কাটি লোৱা কম জুই নহলে বা জ্বলি যাব এই সদায় কম জুত ভাজি লাগে বেশি জুই দিলে জ্বলি যায় মাছটো কারণ শুকান মাসে সেই কারণে মধ্যে ভাজি আছো ভজা হয়ে গেছে এখেছেগে পুরো মাস খাওয়া চাইছে মরদ মরদকে এয়া আছে লড়াই দাওতে গম পাব এইখানে ধুনিয়া হয়ে গেছে সা শুনছে না এনেকা হয়ে যাব ভাজতে ভাজোতে গম পাই যাব আর হয়ে গেছে মাস সিজি গেছে এইখানে অফ করে কিনা আপনার দেখাই আছে ঠিক আছে এয়া দেখিছেনে শুকন মাছখিনি ভজা হৈ গ'ল আৰু আপোনালোকক ওলাই পেলাই দেখাই দি দিছোঁ আৰু খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এনেকুৱাকৈ ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰিব দেই কেনেকুৱা পালে ভিডিঅ'টো এয়া শুকন মাছ ভাজি এনেকুৱাকৈ ভাজিব আপোনালোকে মই ভিডিঅ'টোত ভজাৰ দৰে আপোনালোকেও ভাজিবচোন আৰু খাই চাব তেতিয়া গম পাব নিশ্চয় ভাল পাব খাই কিনে আৰু এয়া ৰেডি হৈ গ'ল আটাই কৰিব দেই আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি দিব হেৰে আজিলৈ বাই বাই